Hello guys, মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি খাই বৈ আজৰি হৈ আমি বহি আছো আৰু ৰ'দটো ওলোৱা দেখি ভাবিলো ভেকুৰী আচাৰ বনাও, লগতে আপোনালোককো দেখাও মইনো কেনেকৈ ভেকুৰী আচাৰ বনাও। বহুতো বান্ধৱীয়ে মোৰ কমেন্ট কৰি সুধি আছে যে মইনো কি ফুল বাচিছো তাতন আৰু বৰবিলাক দেখাবলৈ কৈছে। বৰবিলাক দেখাম, মই আজি নেদেখাও কাৰণ মোৰ আৰু চাদৰ তিনিখন আছেগৈ আৰু সেই তিনিখন বৈ লওঁ, নতুনপা দেখালে ভাল হ'ব। এতিয়া মই যিখিনি বৰ বান্ধি থৈ আছো দেখালে হয়তো বুজি নাপাবও পাৰে কেনেকৈ মই বান্ধিছিলো, সেইকাৰণে নতুনকৈ বন্ধা বা নতুনকৈ লগাই লোৱা কাপোৰজোৰত প্ৰথমৰ পৰা মই দেখাম কেনেকৈ বান্ধিছিলো। এতিয়া মই মাত্ৰ কি ফুল বাচিছিলো কাপোৰজোৰৰ সৈতে ফুলটো আৰু গ্ৰাফত থকা ফুলটো হেতি মিলাই দেখাম আৰু ৰঙা কাপোৰজোৰৰ ফুলটো বিচাৰিছে তাকো দেখাম। বলক তেতিয়া হলে প্ৰথমে কাপোৰ আৰু ফুল দেখাই লওঁ। এতিয়া আপোনালোকক তাঁতশাললৈকে লৈ আহিছো। মায়ে তাত বৈ আছে, মই বোৱা নাছিলো, এতিয়া মায়ে বৈ আছে আৰু প্ৰথমে চাদৰখন দেখাই লওঁ। তাঁতশালতে মেলি থৈছো চাদৰখন। এনেকৈ বাচিছিলো। আৰু বহুতে কমেন্ট কৰি সুধি আছিলে যে কি সূতাত দিক বৈছো। মই দিকটো মই পদ্মিনী লগাইছিলো আৰু বানি নুনি বৈ আছো। আৰু নুনি বওঁতে দোকানৰ পৰা যেনেকৈ কিনি অনা হয় তেনেকৈ মুহুৰাবিলাক বাতি লোৱা হৈছে আৰু বওঁতেহে মই এটা বাতিত পানী লৈ তিয়াই তিয়াই বওঁ, সেয়াও কৈ দিলো। আৰু এতিয়া দেখাই দিওঁ গ্ৰাফখন। এই চাদৰখনত বসা ফুলটো এইটোৱে আছিলে, এইটো ভালকৈ দেখাই দিছো। ৰঙা কাপোৰজোৰৰ ফুলটো এইটো একেবাৰে সাধাৰণ ফুল হয়, এনেই ওপৰলৈ মিলাই মিলাই দিয়া আছে। এইটো মই ভাবিছিলো নতুনকৈ লগাই দেখাম, মই এতিয়া ইয়াতে দেখাই দিছো সুধি থকাৰ কাৰণে। আৰু এই ফুলটো মই গ্ৰাফত দেখাম এতিয়া। ঘাই ফুলটো এইটোৱে, এনেকৈ মই এইটো এফলীয়াকে আছে ইয়াত, মই ইয়াত সম্পূৰ্ণকৈ বাছি ললো। এইটো মায়ে বৈয়ে আছে, তাঁতশালতে দেখালো। কিমান কি বুজাব পাৰিছো নাজানো, মই আকৌ নেক্সট কাপোৰ লগাওঁতে আপোনালোকক ভালদৰে দেখাম। আজি বহুত ৰিকুৱেষ্ট কৰাৰ কাৰণে আজি আকৌ দেখাই দিলো। এয়াই আছিল মোৰ কাপোৰ। ভেকুৰী মোৰ ইমানকেইটাই, গছত যিমানকেইটা পালো গোটেইকেইটা ছিঙি ললো। আৰু এই ভেকুৰীকেইটা মই আজি ছিঙা 4 দিনমান হ'ল, ফ্ৰিজত ভৰাই ৰাখিছিলো, ৰ'দ দিয়াই নাই। আজি অকণমান ৰ'দ দিছে, এইটো বনাওঁতে যিহেতু বেছি সময় নালাগে। এতিয়া মই এটা চচপেনত বইল কৰি লম। এতিয়া পানী দি দিলো। মই ভেকুৰীখিনি অকণমান উতলাই দিছো। উতল আহিলেই আৰু 2 মিনিটমান মই কৰিম। কোমল হৈছে আৰু অকণমান বাকী আছে আৰু মই 2 মিনিটমান উতলাই দিম। বেছি উতলাব নালাগে, নহ'লে আচাৰটো খাবলৈ ইমান ভাল নহ'ব। 2 মিনিট, মুঠতে 5 মিনিটমান উতলালেই হ'ব। 5 মিনিট উতলাৰ পিছত কালাৰটো সলনি হৈ গ'ল আৰু মই এটা পিটিকিও দেখাইছো। কোমল হৈ গ'ল, গৰম হৈ আছে। এতিয়া গেছৰ জুইটো অফ কৰি দিওঁ। ইয়াত এটা ডাবৰ ওপৰতে মই চালনী এখন পাতি লৈছো। এতিয়া এই চালনীখনতে ভেকুৰীবোৰ বাকি দিলো।
এতিয়া ঠাণ্ডা হ'বৰ কাৰণে অকণমান মেলি দিছোঁ এয়া ভেকুৰীখিনি অকণমান ঠাণ্ডা হ'ল আমি এতিয়া চিঙি লওঁ ঠাৰিৰ পৰা এয়া মোৰ ভেকুৰীখিনি চিঙি হৈ গ'ল এতিয়া মই 1 ঘণ্টামানৰ কাৰণে ৰ'দত দি দিম এয়া ৰ'দত দি লওঁ এয়া ভেকুৰীখিনি মই 1 ঘণ্টা ৰ'দত দিয়াৰ পাছত ইয়াৰ পানীখিনি শুকাই গ'ল আৰু ৰ'দত দিব নালাগে এতিয়া মই এটা বাটিত ভৰাই লম হৈ গ'ল এতিয়া মই ইয়াত মছলা ইয়াত ধনিয়া গুড়া জিৰা গুড়া লৈছোঁ আৰু ৰেড চিলি লৈছোঁ আৰু শুকান জলকীয়া এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ আৰু এয়া সৰিয়হ পাঁচফোৰণ এইখিনি মই অকণমান গৰম কৰি খুন্দি লৈছোঁ একেবাৰে মিহি কৰা নাই এনেকৈ খুন্দি লৈছোঁ আৰু নহৰু কাটি লৈছোঁ সৰু সৰুকৈ মই নহৰু পিচি দিয়া নাই এনেকৈ কাটিহে দিছোঁ এনেকৈ কাটি দিলে ইয়াৰ পিছত টুকুৰাটো খাই ভাল লাগে নহৰুৰ সেইটো কাৰণে মই এনেকৈ কাটি দিছোঁ আপোনালোকে মন গ'লে পিচিও দিব পাৰে এয়া হৈ গ'ল আৰু লগতে নিমখ দিম নিমখ সোৱাদ অনুসৰি দিম আৰু এতিয়া মই এইখিনি সানি লওঁ ধুনীয়াকৈ এয়া মই গোটেইখিনি নিদিওঁ ভেকুৰী যিহেতু বেছি নহয় এতিয়া এচামুচ দি দিলোঁ 2 চামুচ 3 চামুচ দি দিলোঁ আৰু এইখিনি এচামুচ উলিয়াই থৈছিলোঁ মই এইখিনিও দি দিলোঁ নহৰুখিনিও দি ল'লোঁ নিমখ দি দিলোঁ নিমখ সোৱাদ অনুসৰি দি ল'লোঁ এতিয়া দি দিম মিঠাতেল এই মিঠাতেলখিনি মই গৰম কৰি পগাই লৈছিলোঁ এতিয়া ঠাণ্ডা হ'ল এতিয়া এইখিনিও দি ল'লোঁ এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম আপোনালোকে জ্বলা বেছি খালে জ্বলা দি ল'ব পাৰে মই বেছি জ্বলা দিয়া নাই শুকান জলকীয়া দিছোঁ আৰু ৰেড চিলি দিছোঁ সেয়াই দিছোঁ আপোনালোকে জ্বলা খালে দি ল'ব 4-5 দিনৰ পিছত খাব পৰা হৈয়ে যাব মোৰ হনা হৈ গ'ল এতিয়া মই বৈয়াম এটাত ভৰাই লওঁ মোৰ ভেকুৰী আচাৰ ভৰাই হৈ গ'ল বৈয়ামত কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰি জনাব আৰু যিসকলে খাই নাই পোৱা ভেকুৰী আচাৰ এনেকৈ বনাই খাই চাবচোন বহুত টেষ্টি লাগে আৰু মই আজি আপোনালোকৰ লগত কাপোৰো দেখালোঁ কাপোৰ নহয় আচলতে ফুলটোহে মই দেখালোঁ কাপোৰ মই একেযোৰ কাপোৰকে দেখাই থাকিবলৈ মোৰো বেয়া লাগি আছিল কিন্তু বহুতে কমেন্ট কৰি কৈ আছে যে ফুলটো আকৌ এবাৰ দেখাবচোন সেইকাৰণে দেখাই দিলোঁ লগতে ভেকুৰী আচাৰো বনালোঁ আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেন্ট কৰি শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ আৰু প্লিজ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেলটো দবাই অল কৰি ল'ব যাতে আহিব লগা ভিডিঅ'বিলাকৰ নটিফিকেশ্যন পাই থাকে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম বাই বাই